মিটাৰ বজাই থাকোঁতে যদি আমি ইমপ্ৰোভাইজ কৰিবলগীয়া হয় তেনেহ'লে স্কেলছ আমাৰ কাৰণে বহুত আৱশ্যক নহয় আচলতে স্কেলেই নহয় স্কেলৰ প্ৰত্যেকটো নোটেই আমাৰ কাৰণে বহুত আৱশ্যক কিন্তু ইমানখিনি কিজ আছে চি ডি ই এফ জি এ বি চি এ তাৰপিছত ফ্লেট আছে ইমানখিনি কিজ আছে ত' প্ৰত্যেকটো কি প্ৰত্যেকটো নোট মনত ৰখাটো আমাৰ কাৰণে সম্ভৱ জানো সম্ভৱ হয় আৰু এইটো সম্ভৱ কৰি তোলে চাৰ্কুল অফ ফিপছ এইটো এটা টু পাৰ্ট ভিডিঅ' হ'ব প্ৰথম পাৰ্টটোত মই দেখাম যে ইয়াৰ কনষ্ট্ৰাকচন আৰু ইউজেজ খিনি কি কি আৰু ছেকেণ্ড পাৰ্টত মই দেখাম যে গীটাৰ ফ্ৰেডবৰ্ডত আমি চাৰ্কুল অফ ফিফটো কেনেকৈ মনত ৰাখিব পাৰে ত' আজি প্ৰথমতে চাওঁ যে চাৰ্কুল অফ ফিউজটো কেনেকৈ কনষ্ট্ৰাক কৰা হয় চ' দিছ ইজ দ্য কনষ্ট্ৰাকশ্যন অফ চাৰ্কুল অফ ফিফচ প্ৰথমতে আমি ধুনীয়া ঘূৰণীয়া চাৰ্কুল এটা আঁকি ল'ম চাৰ্কুল ঘূৰণীয়াই হয় বাৰু আৰু এইটোত আমি ভাগ কৰিম যেনেকৈ আমি ঘড়ীটো বনাওঁ ঘড়ীৰ গোটেই আমি ভাগ কৰিম কেনেকৈ বাৰটা ভাগত ভাগ কৰিম এইখিনিত আমাৰ বাৰ বাজি থাকিল ইয়াত ছয় বাজি থাকিল বাকী এটা দুটা বাজিল তিনিটা চাৰি পাঁচ সাত আঠ ন দহ এঘাৰ বাৰ হৈ আছে তো এইকেইটা ভাগত আমি ভগাই নিলোঁ এইকেইটা ভাগত ভগোৱাৰ পিছত আমি একদম বাৰটা বজাৰ সময়টোত আমি ধুনীয়াকৈ লিখি ল'ম ইয়াত চি এতিয়া কথাটো হৈছে কি চাৰ্কুল অফ ফিপছ মানে আমি পাঁচটা পাঁচটাকৈ আগবাঢ়িব লাগিব কেনেকৈ হ'ব চিৰ পৰা যদি আমি পাঁচটা নোট আগলৈ যাওঁ তেন্তে আমি কি পাম চি ডি ই এফ জি তো আমি ইয়াত জি বুলি লিখিম তেনেকৈ জিৰ পৰা যদি আমি আকৌ পাঁচ যাওঁ জি এ বি চি ডি তো ইয়াত আমি ডি লিখিম ডিৰ পিছত আকৌ যদি আমি যাওঁ আমি পাম এ চ' ডি থাকিলে ই এফ জি এ পাম এৰ পৰা আকৌ যদি পাঁচটা যাওঁ আমি ই পাম ই পৰা যদি আমি পাঁচটা যাওঁ ই এফ জি এ বি ইয়াত বি পাম লিখি ল'ম বি বিৰ পৰা যদি আকৌ আমি পাঁচটা যাওঁ বি চি ডি ই এফ ইয়াত এফ লিখিব লাগে কিন্তু এইখিনিতে অকল এক্সেপশ্যন এটা আছে আমি এফৰ জেগাত আমি ইয়াত লিখোঁ এফ চাৰ এফ চাৰ্পৰ পিছত আকৌ যদি আমি আগলৈ যাওঁ আমি নেক্সট আকৌ পাই যামগৈ চি পামগৈ কিন্তু এইখিনিত আমি এফ চাৰ্প যিহেতু আছিলে আমি সেইকাৰণে ইয়াত চি চাৰ্প বুলি লিখিম অ'কে তো পাঁচটা পাঁচটাকৈ যদি আমি আগলৈ গৈ থাকোঁ এইখিনিত চি চি পৰা আৰম্ভ কৰিছিলোঁ চি চাৰ্পত ইয়াত শেষ হৈছে নেক্সট দুটা পদ্ধতিত মানুহে কৰে এটা এনেকৈ লিখিব পাৰে কিন্তু ইয়াতকৈ সহজ উপায়টো মই কওঁ আমি বি নোটোক আমি লিখিব পাৰোঁ চি ফ্লেট বুলিও আমি লিখিব পাৰোঁ বি নোটটো একেটা বি নোটকে আমি চি ফ্লেট বুলিও লিখিব পাৰোঁ ইয়াক আমি থিয়ৰিটিকেলি এন হাৰমনিকেলি ইকুৱেল বুলি কওঁ মানে নোটটো একেটাই ছাউণ্ডো একেটাই কৰিব কিন্তু লিখোঁতে বিটোক আমি চি ফ্লেট বুলি লিখিব পাৰোঁ কেতিয়াবা তেনেকৈ চি ফ্লেট বুলি লিখি ললোঁ হয়নে এইটো চি বুলি ধৰক ইয়াত চি ফ্লেট বুলি লিখিলোঁ এতিয়া সেই একেখিনি জি ডি এ ই আমি এনেকৈ লিখি যাম খালি ফ্লেট লিখি লিখি যাম তাৰ লগত যেনেকৈ এফ চাৰ্ভটোক আমি জি ফ্লেট বুলি ক'ব পাৰোঁ হয়নে চি জি আহিছিলে তো চি ফ্লেট জি ফ্লেট তাৰপিছত কি ইয়াত ডি আছে তো ইয়াত ডি ফ্লেট ডি ফ্লেট লিখিব পাৰিম তাৰপিছত আমি ডি পিছত কি আছে এ তো ইয়াত আমি এ ফ্লেট বুলি লিখিব পাৰিম ইয়াত ই আছে তো ই ফ্লেট বুলি লিখিব পাৰিম হয়নে আৰু চাবলৈ গ'লে পাঁচ পাঁচকে গৈ আছে চি পিছত পাঁচটা জি জি পিছত পাঁচটা আহিলে ডি ডি পিছত পাঁচ ঘৰ গ'লো আমি এ এ পিছত পাঁচ ঘৰ গ'লোঁ ই ই পিছত আকৌ ইয়াত কি আছিলে বি আছিলে তো ইয়াত আমি বি ফ্লেট লিখিম হয়নে ত' বি পিছত ইয়াত এফ চাৰ্প আছিলে ইয়াত যেনেকৈ এইটো এক্সেপশ্যন হৈ গৈছিলে এফ চাৰ্প লিখি দিছিলোঁ ইয়াতো এক্সেপশ্যন কি আমি সেইটো এফ লিখিম চ' ইজিয়েষ্ট ৱে এইটো লিখিবৰ কাৰণে কিন্তু বহুতে কি কৰে চাৰ্কুল অফ ফিপছ এনেকৈ আহিলে চাৰ্কল অফ ফিপছ আৰু এ চাইডে আহিলে চাৰ্কল অফ ফৰ্থছ বুলিও কয় চাৰ্কুল অফ ফ'ৰ্থ এইকাৰণেই হ'ল কাৰণ আমি চিৰ পৰা যদি আমি চাৰিঘৰ যাওঁ চি ডি ই এফ ত' এফ পাম এফৰ পৰা চাৰিঘৰ গ'লে এফ জি এ বি ফ্লেট বুলি লিখিছোঁ এক্সপ্ৰেপচনবোৰ ইয়াৰ পৰাই আৰম্ভ হৈ যাব তেতিয়া বি ফ্লেট তাৰপিছত ই ফ্লেট এ ফ্লেট তেনেকৈ চাৰিঘৰ চাৰিঘৰ গ'লে আমি এফ বি ফ্লেট ই ফ্লেট এ ফ্লেট ডি ফ্লেট জি ফ্লেট চি ফ্লেট এনেকৈ পাম ত' আমি যদি এইটো ডাইৰেকশ্যনত যাওঁ আমি ক্লক ৱাইজ ডাইৰেকশ্যনত যদি যাওঁ তেতিয়া আমি চাৰ্কল অফ ফিফ বুলি কওঁ আৰু যদি এণ্টি ক্লক ৱাইজ ডাইৰেকশ্যনত যাওঁ তেতিয়া আমি চাৰ্কল অফ ফ'ৰ্থ বুলি কওঁ অ'কে ইয়ালৈকে বুজি পাইছে চাগে তো আপোনালোকে যেনেকৈ মন যায় তেনেকৈ কৰিব আৰু এটা কয় এইটো চাইড আমাৰ চাৰ্প ডাইৰেকশ্যন বুলি কওঁ আৰু এইটো চাইড আমাৰ ফ্লেট ডাইৰেকশ্যন মই লিখি দিওঁ এই চাইডটো আমাৰ ক'ম আমি শ্বাৰ্প চৰি চাৰ্প ডাইৰেকশ্যন আৰু এইটো চাইড আমি ক'ম ফ্লেপ ফ্লেট ডাইৰেকচন কেলৈ ক'ম মই কৈ আছো এতিয়া মই কৈছিলোঁ যে চাৰ্কুল অফ ফিপছৰ দ্বাৰা আমি স্কেলৰ প্ৰত্যেকটো নোট মনত ৰাখিব চাওঁ মনত ৰাখিব পাৰি কিন্তু ইয়াত দেখোন বৰ বেলেগ কিবা কিবি আছে আমি কেনেকৈ মনত ৰাখিম হয়নে ত' মনত ৰাখিবলৈ প্ৰথম আপোনাৰ হ'ল চি স্কেল চি স্কেলটো আমাৰ চবৰে মনত থাকে চি স্কেলত আমাৰ কোনো চাৰ্প নাথাকে কোনো ফ্লেট নাথাকে ত' চি স্কেলৰ নোটকেইটা হ'ল চি ডি ই এফ জি এ বি চি ডি ই এফ জি এ বি হৈ গ'ল আমাৰ চি স্কেলৰ নোটকেইটা যিয়ে আমি যি পাম যিয়ে আমি যি পাম জি স্কেলটোতটোক আমি কওঁ ওৱান চাৰ্প স্কেল বুলি কওঁ ওৱান চাৰ্প স্কেল মানে কি জি স্কেলটোত এটাই চাৰ্প নোট আহে আৰু সেই চাৰ্প নোটটো কোনটো হয় এফ চাৰ্প এফৰ চাৰ্পটো আমি জি স্কেলত পাম যদি মই লিখি দিওঁ জি স্কেলটো যদি মই লিখিবলৈ হয় তেতিয়া আমি পাম জি এ বি চি ডি ই এফ চাৰ্প আকৌ জি আমি এইটো এইটো পাই ল'ম জি স্কেলত পাই চ' জিটোক আমি ক'ম ওৱান চাৰ্প স্কেল কাৰণ আমি ইয়াত এটাহে চাৰ্প আছে এফ চাৰ্পটো থাকে আৰু সেইটো কোনটো চিৰ আগৰটো ত' কাইলৈ পৰখিলে যদি আপোনাক যদি কোনোবাই কয় যে জি স্কেলটোত কি কি নোট আছে বা আপুনি ইমপ্ৰুভাইজ কৰি থাকোঁতে আপুনি ফ্ৰেডবৰ্ডখন ইম্প্ৰুভাইজ কৰি আছে ইমপ্ৰুভাইজ কৰি থাকোঁতে আপোনাক ঘপককৈ মনত পৰিল যে মই জি স্কেলত আছোঁ যে কোনটো কি নোট আছিলে আমাৰতো ইমান মন থাকিব নোৱাৰে আমি মনত ৰাখিব পাৰিম যে এফছটো তাত চাৰ্প থাকে অ'কে আৰু কোনটো থাকে এই চাৰ্কুল অফ ইফটো যদি আমাৰ মনত থাকে চিৰ আগৰ নোটটোৱে জি ক্ষেত্ৰত আমাৰ চাৰ্প হৈ যায় অ'কে ছ' ওৱান চাৰ্প স্কেল ত' আকৌ জি স্কেলটো ডাইৰেক্ট আপুনি গাই যাব পাৰিব যে জি এ বি চি ডি ই এফ চাৰ্প জি অ'কে এইটো ওৱান চাৰ্প স্কেল তাৰপিছত ডি আহিলে ডিটোক আমি কওঁ টু চাৰ্প স্কেল দুটা চাৰ্ফ থাকে ডি স্কেলটোত আৰু কোনকেইটা হ'ল এফ চাৰ্ফ থাকিব আৰু চি চাৰ্প থাকিব অ'কে ডি টো ডি স্কেলটো যদি আমি লিখোঁ তেতিয়া মই কৈ দিছোঁ ডি ই এফ চাৰ্ফ জি এ বি চি চাৰ্ফ ডি হয় চ' দুটা চাৰ্প থাকে এফ চাৰ্ফ চি চাৰ্ফ হ'ব তেনেকৈ আমি যদি এ স্কেললৈ যাওঁ আমি ডিটো বাদ দি এই তিনিটা আমাৰ চাৰ্ফ থাকিব এ স্কেলত এফ চাৰ্ফ চি চাৰ্প জি চাৰ্প থাকিব ত' এ বি চি চাৰ্প ডি ই এফ চাৰ্ট জি চাৰ্ট এ অ'কে লিখি চাব পাৰে টন টন চেমিটন কৰিও চাব পাৰে যিটো মই এইটো ভিডিঅ' আপোনালোকে চাই ল'ব ইয়াত লিংকত দি থোৱা ভিডিঅ' তাত মই কৈ থোৱা আছে ট'ন টন চেমিটন কৰি পেলাই কেনেকৈ আমি এ স্কেলটো উলিয়াব পাৰোঁ কিন্তু এনেকৈ আমি মই দেখিব তেনেকৈ ই স্কেলটোলৈ গ'লে আমি এটো বাদ দিম এই চাৰিটা আমাৰ চাৰ্ট থাকিব ই স্কেলত তেনেকৈ বি স্কেললৈ যদি যাওঁ তেতিয়া ইটো বাদ দি আমাৰ এইকেইটা ছাৰ্ফ থাকিব ত' আমাৰ যদি চাৰ্কুল অফ হিপছটো আমাৰ মনত থাকে এই ডায়গ্ৰামটো যদি আমাৰ মনত থাকে ধুনীয়াকৈ চকুৰ আগত থাকে তেতিয়া আমি ধুনীয়াকৈ সকলোবোৰ স্কেল সকলোবোৰ নোট আমি মনত ৰাখিব পাৰিম অ'কে ত' চাৰ্ফ ডাইৰেকশ্যন এইকাৰণে কয় কাৰণ এইপিনে গ'লে এটা এটা চাৰ্ফ বাঢ়ি বাঢ়ি গৈ থাকে যেনেকৈ চিৰ ক্ষেত্ৰত কোনো চাৰ্ফ ফ্লেট নাছিলে যি ক্ষেত্ৰত এটা চাৰ্ফ হ'ল ডিৰ ক্ষেত্ৰত দুটা চাৰ্ফ হ'ল চি এই ক্ষেত্ৰত তিনিটা ই ক্ষেত্ৰত চাৰিটা চাৰ্প বি ক্ষেত্ৰত পাঁচটা এছ চাৰ্পৰ ক্ষেত্ৰত ছটা আৰু চি চাৰ্পৰ ক্ষেত্ৰত আমি সাতটাই পাওঁ চি চাৰ্ট ডি চাৰ্প ই চাৰ্প তে ই চাৰ্ট বুলি ক'লোঁ আচলতে ক'ব লাগে ই চাৰ্ট মানে ই চাৰ্ট নাথাকে আচলতে আমি কওঁ এফ হৈ যায় কিন্তু লিখাৰ ক্ষেত্ৰত থিয়ৰিটিকেলি লিখাৰ ক্ষেত্ৰত আমি লিখিব পাৰোঁ ইয়াক ডুপ্লিকেট ন'টছ বুলি কয় বা আমি এনহাৰমনিকেলি ইকুৱেল বুলি কওঁ যিটো ই চাৰ্প হয় ই চাৰ্প ইজ অলছ' ইকুৱেল টু এফ এনহাৰমনিকেলি ইকুৱেল এনেকৈ ক'ব পাৰোঁ ডিচ ইজ অল থিয়ৰিটিকেল থিং আপুনি বজাওঁতে আমাক সেইবিলাক দৰকাৰ নাই ই চাৰ্পেই হ'ল নে এফ হ'ল দৰকাৰ নে জাষ্ট আমাৰ মনত থাকিব লাগে অ'কে চ' আমাৰ চি চাৰ্প বি চাৰ্প ই চাৰ্প এফ চাৰ্প জি চাৰ্প এ চাৰ্প বি চাৰ্প আকৌ চি বি চাৰ্পো হৈ যায় বি চাৰ্প এনে নাথাকে ত' এন হাৰমনিকেলি ইকুৱেল বি চাৰ্প ইজ ইকুৱেল টু চিজ ইজ এন এন হাৰমনিকেলি ইকুৱেল আমি কওঁ অ'কে এতিয়া আহিম ফ্লেট ডাইৰেকচনত আমি এনেকৈও চাব পাৰোঁ কিন্তু মই বহুতে কয় যে এফৰ পৰা এনেকৈ আহে কিন্তু মই চাওঁতে ওলটাকৈ চাওঁ মই এ পিনৰ পৰা চাওঁ চি ফ্লেটৰ পৰা চাওঁ চি ফ্লেটত সাতটাই ফ্লেট থাকে এইটো চি ফ্লেট স্কেলটো ছেভেন ফ্লেট স্কেল চি ফ্লেট ডি ফ্লেট ই ফ্লেট ই এফ ফ্লেট জি ফ্লেট এ ফ্লেট ডি ফ্লেট অ'কে ইয়াতো এনহাৰমনিকেলি ইকুৱেল চি ফ্লেটটোৱে এনহাৰমনিকেলি ইকুৱেল হয়নে চি ফ্লেট মানে বি তো চি ফ্লেটটো আমাৰ হ'ব সেভেন ফ্লেট স্কেল আমি সিমান মনত রাখিলে হল গোটেখিনি নোট আমার মন থাকি যাব নেক্সট জি ওকে ইয়াত জি কি আসে এটা সার্প আসে কিন্তু জি ফ্লেট বলে ইয়াত সাতটা আসে না ইয়াত ছটা ফ্লেট থাকবে আর ছটা ফ্লেট কি থাকবে কোনটো ফ্লেট থাকবে এফ সরি এফ টু কি থাকি এফ টু তেসারেল থাকবে তো জি ফ্লেট স্কেল তো লিখো জি ফ্লেট স্কেল তো থাকি জি ফ্লেট এ ফ্লেট বি ফ্লেট সি ফ্লেট ডি ফ্লেট ই ফ্লেট আৰু এফ এফটো নেচাৰেল নট পৰি যাব আমাৰ এফ জি ফ্লেট যেতিয়া থাকিব এফ থাকিব অ'কে তাৰপিছত ডি ফ্লেটলৈ যেতিয়া যাওঁ যেনেকৈ আমি যদি তুলনা কৰি চাওঁ আমি যেনেকৈ জিলে কৈছিলোঁ ইয়াত যি থাকোঁতে তেতিয়া আমাৰ এটাই চাৰ্প আছিলে কি আছিলে এফ চাৰ্প হয়নে কিন্তু জি ফ্লেট থাকিলে এটাই নেচাৰেল থাকিব কোনটো সেইটো হ'ল এফ অ'কে তাৰপিছত আমি ডি ফ্লেটলৈ যদি যাওঁ ডি ফ্লেটত আমাৰ দুটা তেচাৰেল থাকিব কি কি থাকিব এফ আৰু চি হয়নে কাৰণ ডি স্কেলটোত যেতিয়া আছিলোঁ তেতিয়া আমাৰ দুটা চাৰ্প আছিলে কি কি ছাৰ্প আছিলে এফ চাৰ্প আৰু চি চাৰ্প আছিলে হয় কি এতিয়া আমি ডি ফ্লেটত আছোঁ ত' দুটা নেচাৰেল থাকিব কি কি এফ আৰু চিঠাই একেটাই হয়নে তেনেকৈ আমি এ ফ্লেটলৈ যদি যাওঁ এ ফ্লেটলৈ গ'লে এফ চি আৰু জি এই তিনিটা আমাৰ নেচাৰেল থাকিব বাকীকেইটা আমাৰ ফ্লেট থাকিব আপুনি নিজে কৰি উলিয়াই চাব পাৰে এইকেইটা মই ভিডিঅ'টো বেছি দীঘল হ'ব কাৰণে মই বেছি বেছি লিখি থকা নাই আৰু তলত লিখিলে ভালকৈ দেখিবলৈ নেদেখিব মই এইটো বস্তু ধৰিব পৰা নাই তেনেকৈ আমি যদি ই ফ্লেটলৈ যাওঁ হয়নে এতিয়া ই ইত থাকোঁতে ইত থাকোঁতে আমাৰ কি কি আছিলে কোনকেইটা চাৰ চাৰ্প আছিলে এফ চি জি আৰু ডি এইকেইটা চাৰ্প আছিল হয়নে মই এইটো মোহাৰিবিলাক লিখি দিওঁ বাৰু এইটো মোহাৰিবিলাক লিখি দিলে বুজিবলৈ ভাল হ'ব নহয়নে ত' ই ক্ষেত্ৰত যদি আমি ই স্কেলটো লিখোঁ তেতিয়া আমাৰ নোটকেইটা আছিলে ই হয়নে ই আছিলে আৰু আমাৰ এফ চি চি জি আৰু ডি আমাৰ চাৰ্প কৰিব ত' ই এফ চাৰ্প জি চাৰ্প হয়নে এ বি চি চাৰ্প ডি চাৰ্প আৰু ই এইকেইটাই নোট অ'কে চাৰিটা চাৰ্ফ কৰিলে কোনকেইটা পৰি চাওক এফ চাৰ্ফ জি চাৰ্ফ চি চাৰ্ফ ডি চাৰ্ফ আমি যদি ট'ন ট'ন চেমিটন কৰিবলৈ চাওঁ ই বা টন গ'লে আমি এফ চাৰ্ফ পাম এফ চাৰ্ফ বা টন গ'লে আমি জি চাৰ্ফ পাম তাৰপৰা চেমি টন যাব লাগিব আকৌ ট'ন যাব লাগিব আকৌ ট'ন টন আকৌ চেমিটন তেনেকৈ মিলালেও আমি এইটো এইকেইটাই পাম নেক্সট আমি কি কৈছিলোঁ যে ই ফ্লেট ই ফ্লেটত কোনকেইটা তেনেহ'লে নেচাৰেল আহিব ন'ট এফ চি জি আৰু ডি এইকেইটাই আমাৰ নেচাৰেলত আহিব চাব ই ফ্লেট যদি চাওঁ ই ফ্লেট এফ জি এছ হেৰি আহি যাব ফ্লেট আহি যাব বি ফ্লেট চি বি ই এইকেইটাই আহি যাব আমাৰ ই ফ্লেট চৰি ই নহয় ই ফ্লেট হ'ব অকে এইটো টন টন চেমি টন কৰি ই ফ্লেট মানে হ'ল আমাৰ ডি চাৰ্ট ডি চাৰ্ট পাছতে আমি টন যাওঁতে এ পাম তাৰপৰা আকৌ টন গ'লে আমি যি পাম চেমিটন গ'লে এ ফ্লেট পাম আকৌ টন গ'লে বি ফ্লেট আকৌ টন গ'লে চি তাৰপিছত টন গ'লে আমাৰ ডি আকৌ চেমি টন গ'লে আমি ই ফ্লেট পাম টন টন চেমি টন কৰি আপুনি উলিয়াই চাব পাৰে চ' দেখিলেনে কেনেকুৱা পাৱাৰফুল হয় আমাৰ চাৰ্কুল অফ এপচ বি ফ্লেটলৈ গ'লেও কথা একেটাই এফ চি জি ডি এ এইকেইটা আমাৰ নেচাৰেল নোট পৰিম অ'কে ত' এনেকৈ যদি চাওঁ আমাৰ চি টু হ'ব চেভেন ফ্লেট স্কেল জি টু হ'ব ছিক্স ফ্লেট স্কেল ডি টু হ'ব ফাইভ ফ্লেট ফ'ৰ ফ্লেট থ্ৰী ফ্লেট টু ফ্লেট আৰু এইটো এফ টু ওৱান ফ্লেট এফৰ ক্ষেত্ৰত অকল বি ফ্লেট পৰিম অ'কে তেনেকৈ চি তাৰপিছত আকৌ চিলে গ'লে চিট ন' চাৰ্ফ ন' ফ্লেট অ'কে চ' দিছ ইজ দ্য পাৱাৰ অফ চাৰ্কুল অফ ফিপছ আপোনাৰ যদি এই ডায়গ্ৰামটো যদি মনত থাকে অলপ প্ৰেক্টিছ কৰিব লাগিব এই ডায়েগ্ৰামটো এনেকুৱা নহয় যে এবাৰ চাই দিব আৰু মনত থাকি যাব কিন্তু তেনেকৈ আমি পৰীক্ষাত কিবা আগতে ড্ৰয়িং চয়িং ৰাখিবলৈ হ'লে দুবাৰ তিনিবাৰ প্ৰেক্টিচ নকৰোঁ জানো দুই তিনিবাৰ চাৰিবাৰ প্ৰেক্টিছ কৰি দিব এবাৰ দুবাৰ প্ৰেক্টিছ কৰিলে দুই তিনিবাৰ চাৰিবাৰ নাপ বেছি প্ৰেক্টিছ কৰিব লাগে বাৰু ত' সিমানখিনি যদি আপুনি প্ৰেক্টিচ কৰি দিয়ে তেনেহ'লে মোৰ মই ভাবোঁ যে যিমানখিনি স্কিল আছে আমাৰ সকলোবোৰ স্কিল আমাৰ সলসলীয়া হৈ যাব মেজাৰ স্কিলবিলাক সলসলীয়া হৈ যাব একদম আৰু এটা ইয়াত আছে চাব আমি আৰু এটা কথা গম পাওঁ যে এটা স্কেলত আমাৰ যে এটা স্কেল থাকে এটা স্কেলত আমাৰ এক নম্বৰ আৰু চাৰি নম্বৰ আৰু পাঁচ নম্বৰ নোটটো সদায় মেজাৰ হয় যদি সেইটো কথা নাজানে তেতিয়া মই ডাইটেনিক কৰ্ডছৰ এইটো এপিচড চাই ল'ব সেইটো এপিচডত ধুনীয়াকৈ বুজাই থোৱা আছে যে কোনটো মাইনাৰ হয় কোনটো মেজাৰ হয় এটা ছাৰেক আমাৰ প্ৰাধা নিচা বুলি কওঁতে কোনকেইটা মেজাৰ পৰিব কোনটো মাইনাৰ পৰিব কোনটো ডিমিছ পৰিব সকলো ভালকৈ বুজাই থোৱা আছে ত' যিসকলে জানে তেওঁলোকক মই কওঁ যে এক নম্বৰটো আমাৰ সদায় মেজাৰ কৰে চাৰি নম্বৰটো মেজাৰ আৰু পাঁচ নম্বৰটো মেজাৰ তো এক নম্বৰ এইটো হয় ইয়াৰ চাৰি নম্বৰটো ইয়াৰ পিছফালৰো আৰু পাঁচ নম্বৰটো ইয়াৰ আগ আগৰ ফালৰো তেনেকৈও আমি মনত ৰাখিব পাৰোঁ তেনেকৈ জি হ'ল জিৰ চাৰি নম্বৰ নোটটো হ'ল চি আৰু জিৰ পাঁচ নম্বৰ নোট হ'ল ডি তেনেকৈ ডিৰ চাৰি নম্বৰ নোট হ'ল জি আৰু পাঁচ নম্বৰ নোট হ'ল এ তেনেকৈ এই চাৰ্কেল অফ ফিফৰ মনত থাকিলে আমি ওৱান ফ'ৰ ফাইভ নোটকেইটাও আমি গম পাই যাওঁ বা কৰ্ডকেইটাও আমি গম পাই যাব পাৰোঁ আৰু আমি পাৰিম যেন ৰিলেটিভ মাইনাৰ উলিয়াব চি ৰিলেটিভ মাইনাৰ কোনটো হ'ব চি ৰিলেটিভ মাইনাৰ হ'ল এ মাইনাৰ তেনেকৈ যদি আমি আগলৈ আহি থাকোঁ ইয়াৰ এঘাত এঘাট আগলৈ আহি থাকিলেই হ'ল যেনেকৈ চি ৰিলেটিভ মাইনাৰ ৰিলেটিভ মাইনাৰো যদি নাজানে ৰিলেটিভ মাইনৰ ওপৰতো মই এটা এপিচড কৰি থোৱা আছে সেইটো লিংকো মই লগাই দিছোঁ সেইটো লিংকতো অৱশ্যে গৈ ৰিলেটিভ মাইনাৰ কি বস্তু সেইটো চাই ল'ব পাৰে তো চি চি ৰিলেটিভ মাইনাৰ হ'ল এ মাইনাৰ জি ৰিলেটিভ মাইনাৰ হ'ল ই মাইনাৰ ত' এইটো লাইনত আমি গৈ থাকিলেই আমি পাই গৈ থাকিম তেনেকৈ ডি ৰিলেটিভ মাইনাৰ হ'ল বি মাইনাৰ এ ৰিলেটিভ মাইনাৰ হ'ল এফ চাৰ্ফ মাইনাৰ ই ৰিলেটিভ মাইনাৰ হ'ল চি চাৰ্ফ মাইনাৰ বি ৰিলেটিভ মাইনাৰ হ'ল এ ফ্লেট মাইনাৰ হয়নে তো এনেকৈ আমি গৈ পেলাই উলিয়াই ল'ব পাৰিম সকলোবোৰ বস্তু ছ' দিছ ইজ অল এবাউট চাৰ্কল অফ ফিপছ যদি ইয়াতকৈ ইয়াৰ ওপৰতো আপোনাৰ ওচৰত কিবা জ্ঞান আছে নতুন কিবা আৰু ইয়াৰ পৰা উলিয়াব পাৰে তেন্তে নিশ্চয় কমেণ্ট কৰি জনাব যদি মই কিবা বস্তু মিছ কৰিছোঁ তেতিয়াও আপুনি কমেণ্ট কৰি জনাব মই অতি সুখী হ'ম ময়ো জানিবলৈ পাম তেতিয়া কিবা এটা তো মোৰ ওচৰত যিমানখিনি ইনফৰ্মেশ্যন আছিলে মই সকলোবোৰ দিছোঁ আশা কৰোঁ আজিতো ভিডিঅ' ভাল লাগিলে যদি ভাল লাগিলে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কেনেকুৱা টাইপৰ কণ্টেণ্ট আনিলে সুবিধা হ'ব সেইটো মোক জনাব চি ইউ ইন দ্য নেক্সট ভিডিঅ' বাই বাই